নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি গম পাইছোঁ শ্যামলী চৌহদ নামেৰে এটি নতুন এপ্লিকেশ্যনৰ ব্যৱস্থা কৰা হৈছে। তাত আমি শিক্ষকসকলেও অংশগ্ৰহণ কৰিব লাগিব। শ্যামলী চৌহদ কি, ইয়াত কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, ইয়াক লৈ মই আগতে ভিডিঅ' বনাইছোঁ। আপুনি যদি কেনেকুৱা ধৰণে শ্যামলী চৌহদত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেই ভিডিঅ'টো চোৱা নাই, তেতিয়াহ'লে এই ভিডিঅ'টো চাব আৰু এনেকুৱা ধৰণে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে চেষ্টা কৰিব। এতিয়া আজি মই এই ভিডিঅ'টোৰ জৰিয়তে শ্যামলী চৌহদ এপ্লিকেশ্যনটো কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। ছাৰ বাইদেউসকল, এইটো হৈছে শ্যামলী চৌহদ নামৰ যিটো এপ্লিকেশ্যনটোৰ লগো, আৰু এইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব। সকলোৱে জানে আপোনালোকৰ মোবাইলত প্লে ষ্ট'ৰ আছে, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। এতিয়া আমি শ্যামলী চৌহদ নামৰ যিটো এপ্লিকেশ্যনটো অন কৰিছোঁ। অন কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণে এখন স্ক্ৰীন খোল খাব, আৰু আপোনালোকে এই স্ক্ৰীনখনৰ তলফালে যেতিয়া যাব, ইয়াতে তিনিটা পাৰ্মিশ্যন দিব লাগে: লোকেশ্যন, ষ্ট'ৰেজ আৰু কেমেৰা। তাৰপিছত আই হেয়াৰ বাই চাৰ্টিফাইড ডেট আই এম নমিনেটেড ইউজাৰ অফ দিছ প্ৰগ্ৰেম ফৰ মাই অৰ্গেনাইজেশ্যন। আৰু ইয়াত লগ ইন কৰিব লাগিলে আপোনাক কি কৰিব লাগিব, আপোনাৰ প্ৰধান শিক্ষক বা যিটো ইনষ্টিটিউশ্যনৰ আপুনি কাম কৰে সেই ইনষ্টিটিউশ্যনৰ মুৰব্বীজনে আপোনাক নমিনেট কৰিব লাগিব। আৰু নমিনেট কৰাৰ পিছত আপুনি কি কৰিব লাগিব, ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। সেইটো ইতিমধ্যে গম পাইছে। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনাৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব আপুনি যদি ভালদৰে জনা নাই, এই ভিডিঅ'টো চাব। এই ভিডিঅ'টোত মই কোঅৰ্ডিনেটৰ এজনৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। আপুনি এলাউ কৰি দিয়ক। এলাউ কৰি দিয়াৰ লগে লগে আপোনালোকৰ এই স্ক্ৰীনখন খোল খাব। ওপৰত চাওক, শ্যামলী চৌহদ বুলি বৰ সুন্দৰকৈ লিখা আছে। সেউজী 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 ধৰণী ধুনীয়া, জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটি সুন্দৰ কবিতাৰ এই দুটা শাৰী ইয়াতে দিয়া আছে। আৰু তলত চাওক, চাইন ইন কৰিব লাগিব। চাইন ইন কৰিবৰ কাৰণে ইয়াতে আপোনালোকৰ মোবাইল নম্বৰটো লাগিব। আৰু যেতিয়া আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিছিল, ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত আপুনি এটি পাছৱৰ্ড দিছিল, আৰু পাছৱৰ্ডটো আপোনালোকৰ লাগিব। আৰু এই শ্যামলী চৌহদ এপ্লিকেশ্যনটোত আপুনি কি কৰিব লাগিব, গছপুলিডাল ৰোৱাৰ পৰা 3 বছৰলৈকে সেই গছপুলিডালৰ ফটো দি থাকিব লাগিব। ৰোৱাৰ দিনা দিলে, তাৰ 3 মাহৰ পিছত দিলে, ঠিক সেনেকুৱা ধৰণে প্ৰত্যেক 3 মাহৰ মূৰে মূৰে আপুনি ফটো দি থাকিব লাগিব। আৰু ফটো ইয়াতে নিৰ্দিষ্ট এই শ্যামলী চৌহদ পৰ্টেলত আপলোড কৰিব লাগিব। যিজন কোঅৰ্ডিনেটৰ হ'ব তেখেতৰ এই কামটো হ'ব। প্ৰথমতে মই লগ ইন কৰি লওঁ। লগ ইন কৰি লোৱাৰ পিছত মই আপোনালোকক পৰৱৰ্তী কথাখিনি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এয়া মই লগ ইন কৰি ল'লোঁ। লগ ইন কৰি লোৱাৰ পিছত এতিয়া চাওক, ইয়াতে মোৰ নাম আৰু ফোন নম্বৰ আহি গ'ল। এতিয়া তলত যেতিয়া যাব, তলত চাওক আপোনালোকে ইয়াতে এড নিউ প্লেন বুলি আছে। অৰ্থাৎ আপুনি যে গছপুলিডাল ইয়াত মানে গছপুলিৰ ফটোকপি ইয়াতে দিব লাগিব, সেই প্ৰচেছটো ইয়াতে আৰম্ভ হৈছে। এড নিউ প্লেন দেখিছেনে? এড নিউ প্লেন, তাত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ইয়াতে এই এটা ফটো তোলাৰ এটা অপশ্যন দেখা পাব। আৰু তাৰ তলত ইয়াতে যাওক, আপোনালোকে কি দেখা পাব, নেম অফ প্লেণ্ট। আপুনি কি দেখা পাব ইয়াতে, নেম অফ প্লেণ্ট। মই প্ৰেক্টিকেলি এটা এই পুলিৰ বা এডাল গছৰ ইয়াতে আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। নেম অফ প্লেণ্ট ধৰা হ'ল, মই ধৰি লৈছোঁ এডাল নিম গছ। নিম গছৰ কথা লিখিম, NEEM, নিম TREE, নিম ট্ৰী লিখিলোঁ। এতিয়া কমন নেম অফ দ্য প্লেণ্ট, সেই গছডালৰ কমন নেমটো কি, আমাৰ ইয়াত নিম ট্ৰী বুলিয়ে কোৱা হয়। কেতিয়াবা কোনোবা এডাল গছক আপোনালোকৰ ঠাইত যদি বেলেগ হিচাপে কোৱা জনাজাত, সেই নামটো ইয়াতে লিখিব লাগিব। আমাৰ ইয়াতে যিহেতু নিম ট্ৰী বুলিয়ে জনা যায়, গতিকে আমি নিম ট্ৰী বুলি লিখিলোঁ। এইটো হ'ল। হোৱাৰ পিছত আপোনালোকে এটা কাম কৰিব লাগিব। এইটো আপোনালোকে চাওক, ইয়াতে এই নিম গছডালৰ চাইণ্টিফিক নামটো কি হয় সেইটো লিখিব লাগিব। ইয়াতে লিখা আছে চাইণ্টিফিক নেম অফ দ্য প্লেণ্ট। ইয়াতে নিম গছডালৰ চাইণ্টিফিক নেমটো কি। এতিয়া যিডাল এই নিম গছ হয়, নিম গছৰ চাইণ্টিফিক নামটো মই ইতিমধ্যে চাই লৈছোঁ। গতিকে আপোনালোকে যিডাল গছ ৰোৱে সেই গছডালৰ চাইণ্টিফিক নামটো আগতীয়াকৈ চাই ল'ব, তেতিয়াহে আপোনালোকে এই কামখিনি কৰিব পাৰিব। নিম গছৰ চাইণ্টিফিক নাম হৈছে, মই লিখি যাবৰ কাৰণে চেষ্টা কৰিছোঁ, AZADIRACHTA, তাৰপিছত হ'ল INDICA,
এইটো হ'ল আমাৰ নিম গছডালৰ সাইণ্টিফিক নেম। নিম গছডালৰ সাইণ্টিফিক নেম হৈছে আজাছ ডিৰাষ্টা ইণ্ডিকা। এতিয়া ইয়াতে 4টা অপশ্যন আছে চাওক, মেডিচিনেল, ফ্লাৱাৰ, অৰ্নামেণ্টেল, ফ্ৰুইটছ, তাৰপিছত লেণ্ডস্কেপ গাৰ্ডেনিং। এতিয়া কেনেকুৱা ধৰণৰ ফুল মানে গছৰ পুলিটো কেনেকুৱা ধৰণৰ হয়? নিম গছডাল যিহেতু মেডিচিন হয়, মেডিচিন ঔষধি গছ, গতিকে মই মেডিচিনত টিক চিন দিলোঁ। তাৰপিছত তলত যাওক, আপুনি ছেভ কৰিব লাগিব। ছেভ কৰাৰ আগতে আপুনি কি কৰিব লাগিব? ইয়াতে ফটোকপি দিব লাগিব। ফটোকপি দিবৰ কাৰণে ইয়াতে চাওক, এই ছাইডৰ ফালে সোঁ ছাইডত এটা কেমেৰাৰ অপশ্যন আছে, তাত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনাৰ 3টা অপশ্যন আহিব, টেক ফটো, চুজ ফ্ৰম লাইব্ৰেৰী, কেনচেল। আপুনি পোনপটীয়াভাৱে ফটো তুলিব পাৰে, নতুবা আপোনাৰ গেলাৰীত আগতে ফটোকপি তুলি থ'বও পাৰে। এই 2টা কাম কৰিব পাৰে। মই গেলাৰীত আগতে ফটোকপি তুলি, এইটো মই প্ৰেক্টিকেলি দেখুৱাবৰ কাৰণে এইটো মই এটা ডেমো দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনালোকে এনেকুৱা ধৰণে আপোনালোকৰ নিজৰ বিদ্যালয়ত কৰিব। চুজ ফ্ৰম লাইব্ৰেৰী কৰিলোঁ, তাৰপিছত জাষ্ট 1 কৰিলোঁ। কৰাৰ পিছত মোৰ ফটোকপি পিক্সেল লেবত আছে, গতিকে মই এই নিম গছৰ ফটো ইয়াতে দিলোঁ। তাৰপিছত কি কৰিম, ইয়াতে ওপৰত এটা দেখা পাইছে আপোনালোকে ৰাইট চিন আছে, ৰাইট চিনত ক্লিক কৰি দিয়ক। এতিয়া চাওক ছাৰ বাইদেউসকল, ওপৰত এই গছৰ ফটো আহি গৈছে। এয়া কিন্তু এই প্ৰেক্টিকেল নহয়, মানে মই ফিল্ডত তোলা নহয়, মই এটা ডেমো দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আপোনালোকক। তাৰপিছত আপোনালোকে কি কৰক, ছেভ বটনটোত ক্লিক কৰক। ছেভ বটনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ছেভ হৈ যাব। আৰু তাৰপিছত আপুনি যদি পুনৰ আন এডাল গছ ইয়াত এড কৰিব বিচাৰে, কাৰণ ভালেকেইডালো গছ আপুনি ইয়াতে এড কৰিব লাগিব বাইদেউসকল। তাৰপিছত এডাল গছ এড হোৱাৰ পিছত যদি আপুনি বিচাৰে আকৌ নতুন এডাল গছ এড কৰিব বিচাৰে, কাৰণ বিদ্যালয়খনত আপুনি ভালেকেইডাল গছৰো পুলি ল'ব লাগিব। 75ডাল সৰ্বাধিক গছৰ পুলি ৰোৱাৰ কাৰণে পৰামৰ্শ দিয়া হৈছে। আপোনাৰ বিদ্যালয়ৰ বা আপোনালোকৰ ইনষ্টিটিউশ্যনৰ এৰিয়া অনুযায়ী আপুনি গছপুলি ৰুব লাগিব। এতিয়া প্ৰথম গছডাল এড হোৱাৰ পিছত দ্বিতীয় গছডাল এড কৰিবৰ কাৰণে আপুনি পুনৰ কি কৰিব লাগিব, তলত যে আছে এড প্লেন প্লাছ চিনডাল, তাত ক্লিক কৰিব পাৰে, বা ওপৰৰ এড নিউ প্লেনত ক্লিক কৰিব পাৰে। ইয়াৰ এড নিউ প্লেনত ক্লিক কৰিলোঁ, তাতো ক্লিক কৰিলে আহিব। প্লাছ চিনটোত ক্লিক কৰিলে তাতো কৰিলে আহিব। এনেকুৱা ধৰণে আপোনালোকে নতুনকৈ যিমানবিলাক গছ এড কৰিব লাগে এড কৰি যাব। তাৰ পৰৱৰ্তী পৰ্যায়ত যিডাল গছ আপুনি ছেভ কৰিলে, সেই ছেভ কৰা গছডাল প্ৰকৃততে ছেভ হৈছে নে নাই সেইটো আপুনি চাব যদি বিচাৰে, বা গছডাল কিমান সময়ত আপুনি এড কৰিছিল সেই বিষয়টো যদি আপুনি চাব বিচাৰে, সেইটো আপুনি চাব পাৰিব। তাৰ কাৰণে আপুনি কি কৰিব লাগিব, ইয়াতে চাওক লিষ্ট প্লেন্টছ বুলি এটা অপশ্যন আছে। এই লিষ্ট প্লেন্টছ অপশ্যনটোত ক্লিক কৰি দিয়ক। যেতিয়া আপুনি লিষ্ট প্লেন্টছ অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে কিছু সময় আগতে এড কৰা গছডাল আৰু তাৰ লগত যিখিনি কথা আপুনি লিখিছিল সেই গোটেইখিনি কথা আহিব। ইয়াতে মই এই গছডালৰ ফটো ইয়াতে এড কৰিছিলোঁ, আৰু লগতে গছডালৰ নাম লিখিছিলোঁ নিম ট্ৰি। নিম ট্ৰি আহি গৈছে। কোন তাৰিখে এড কৰিছোঁ ইয়াতে সেইটো দেখুৱাই দিছে, 12 জুলাই 2022, অৰ্থাৎ 2022 চনৰ জুলাই মাহৰ 22 তাৰিখে এড কৰিছিলোঁ। আৰু কেইটা বজাত এড কৰিছিলোঁ, 7:07, অৰ্থাৎ ভিডিঅ'টো যেতিয়া প্ৰস্তুত কৰিছোঁ তেতিয়া 22 জুলাই 2022 চনৰ 7:07 হৈছিল। গতিকে এনেকুৱা ধৰণে এই গছডাল ইয়াতে এড কৰিব পৰা যাব। কিন্তু এই কামটো আপোনালোকে ঘৰত কৰিব নোৱাৰে। যদিও মই এইটো ঘৰত কৰি দেখুৱাইছোঁ, এইটো আপোনালোকে ঘৰত কৰিব নোৱাৰে। প্ৰেক্টিকেলি ফিল্ডত গৈ সেই গছডালৰ ফটো লৈ তেনেকুৱা ধৰণে আপোনালোকে দিব লাগিব। গতিকে আপোনালোকে আপোনালোকৰ বিদ্যালয়ত যাব, গৈ গছৰ ফটো তুলি সেই ফটো ইয়াতে আপলোড কৰিবৰ কাৰণে আপুনি চেষ্টা কৰিব। ছাত্ৰ ছাৰ বাইদেউসকল, এইখিনি কথা আপোনালোকক জনালোঁ। যদি আপোনালোকে ভাবে ভিডিঅ'টো ইনফৰ্মেটিভ, আন 2-এজন ছাৰ বাইদেউ বা আন কোনো ইনষ্টিটিউশ্যনৰ ব্যক্তিয়ে চোৱাটো জৰুৰী, অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব। ধন্যবাদ।